ফেস আপ কৰি ৰাইট সাইড হিপটো আপোনাৰ অলপ ষ্টাক হৈ থাকে আৰু খোজ কাঢ়িলে এইখিনি জায়গা কেতিয়াবা লাগি যায় এইটো জায়গা কিন্তু ৰাইট সাইডৰ হিপটো আপোনাৰ যিমান যাব লাগে যোৱা নাই পিছফালৰ পৰা ষ্টাক হৈ আছে ঠিক আছে থিয় হৈ দিয়ক তাতে ভৰি ফালে চাওক কিবা ডিফাৰেন্স আছে নে দুইটা থিয় হওঁতে আপোনাৰ কিবা ডিফাৰেন্স পাইছে নে আপোনাৰ স্পেচিং ইয়া ডাইভাৰশনছ ফুটত কিবা ডাইভাৰশন আছে নে এইটো অলপ বেছি এক্সটাৰ্নেল ৰোটেশন অলপ বেছি আছে স্লাইড অলপ হিপ এক্সটাৰ্নেল ৰোটেটেড আছে আৰু আপোনাৰ ৰাইট হিপটো উঠি আছে ৰাইট হিপটো হাইট এইটো হাইট ৰাইট বেছি আছে এইফালে আপোনাৰ লেফ্ট শোল্ডাৰটো বেছি আছে এইটো গোটেইখিনি কম্পনচেশ্যন আপোনাৰ সেইফালৰ কম্পনচেশ্যন এইফালে কৰিছে যদি কম্পনচেশ্যন নকৰে তেতিয়া মানুহ বেকা হৈ যায় এইখিনি আমাৰ কেলকুলেশ্যন এতিয়া ভিজুৱেল কেলকুলেশ্যন এতিয়া প্ৰেক্টিকেল কেলকুলেশ্যন কৰোঁ আপুনি ফাংচনেল শৰ্টনিং আছে আপোনাৰ মই কৈছিলোঁ যে ৰাইট চাইড ৰাইট হিপটো উঠি আছিলে যে আপোনাৰ তো সেইকাৰণে ফাংচনেল শৰ্টনিং আছে আমাৰ যেতিয়া মিডিয়েল মেলুলাছ আমি জুখি চাই আছোঁ তো আপোনাৰ ৰাইটটো অকণমান আপ চাইড আহি আছে এইটো লেফ্টটো ডাউন চাইড আহি আছে আৰু যেতিয়া আমি ফ্লেক্স কৰি আছোঁ নি তেতিয়া শ্বৰ্ট অন শ্বৰ্ট এনেধৰণে বায়'মেকানিক্সটো কি কয় আপোনাৰ লেন্সটো মিলিব লাগে যেতিয়া ওপৰলৈ আহে কিন্তু শ্বৰ্ট অন শ্বৰ্ট হৈ আছে শ্বৰ্ট অন শ্বৰ্ট মানে বাইএক্সিয়েল প্ৰব্লেম আছে খালি আপোনাৰ হিপ নহয় চাক্ৰামো অলপ প্ৰব্লেম আছে যেনেকৈ আমি কৈছোঁ ইণ্টেৰিয়ৰ পেলভিক টিল্ট আছে মানে কি চাক্ৰামটো ইণ্টেৰিয়ৰলি ষ্টাক হৈ আছে যেতিয়া আপোনাক ফাৰ্ষ্ট মই এতিয়া চাইছোঁ এতিয়া চাবলৈ গ'লেও চাক্ৰামটো অলপ ইণ্টেৰিয়ৰলি বেছি আছে তো যেতিয়া চাক্ৰামটো ইণ্টেৰিয়ৰ গুচি গ'ল তো এই ইনফেৰিয়ৰ পাৰ্টটো কি হৈ গ'ল অলপ পষ্টিৰিয়ৰলি আহি গ'ল কম্পেনচেট কৰিছে ইলিয়াক ক্ৰেষ্ট যেতিয়া আমি চাওঁ ইলিয়াক ক্ৰেষ্টৰ যেতিয়া থাম্ব লাইনটো মিলিব লাগিছিলে দুটা PSIS জইণ্টত কিন্তু থাম্ব লাইনটো মিলা নাই সেইকাৰণে যেতিয়া আমাৰ ইনচাইড ষ্টাক হ'ব তো এইটো কি অ'পনিংটো বেছি হৈ যায় সেইকাৰণে ভৰিটো অকণমান এনেকুৱা পৰে এইটো চাইড মানে খোজ কাঢ়িলে ইয়াতে ষ্টাক হোৱা যেন ফিল হয় মানে বেছি এক্সপ'জ হৈ যায় এইটো ভৰি আপোনাৰ হিপটো বেছি ফ্ৰণ্ট চাইড এক্সপ'জ হৈ যায় সেইকাৰণে অকণ এলাইনমেণ্টটো দিগদাৰ পায় পেইনটো নাথাকে লোৱাৰ বেক পেইনটো একো পেইন নাই মই আহিম বুলি ভাবি আছোঁ মানে থৰেচিক কিবা পইণ্ট পালে ক'ব পেইনফুল যদি আপুনি য'ত অলপ আগতে য'ত টাচ কৰিছিলে ষ্টাৰ্টিং ইয়াতে পেইন আছে হয় T7 8 ইয়াতে আছে নাই অলপ প্ৰেছিং পেইন আছে এইটো 9 10 11 আপোনাৰ 9 or 10 প্ৰেছিং পেইন আছে টাইট ৰেষ্ট্ৰিকশ্যন আছে এইটো চাইডে পায় এইটো চাইডেতো নাপায় এইটো চাইড C3 বৰাবৰ C1 C2 আপোনাৰ C2 C3 আপোনাৰ অলমষ্ট এইটো চাইডে আছে এইটো কম্পনচেশ্যন অলপ C4 C5 ৰাইট চাইডে আছে হেডেকটো নাই ऐसा पेन को ना है मैंने पोस्चर तो बहुत इनकरेक्ट मुझे जाने का फील हुआ है मैंने exhale loose okay
Exhale. Relax. Loose. Okay. Relax. Okay. pelvic correction बस इमाने काम था क्या हम लोग लगे लिम लेंथ जो करेक्ट हो गया Exhale. Arogya. Calma. Here you are. Relax, loose. Okay. Again. Loose. Okay. Here you go. Relax. Okay. Here you go. Okay. Again. Okay. Breathe in. Okay. Breathe out. Relax. Okay. Breathe out. Okay. Loose. Calm. Here you go. Relax. Okay. Loose. Okay. Calm. Here. Relax. Delay. Okay. Loose. Breathe in. Breathe out. Relax. Breathe in. Breathe out. Relax. Yes. Okay. Breathe out. Relax. Relax. Breathe in. Breathe out. Relax. Breathe in. Breathe out. Relax. Okay. Breathe in and out. Relax. Breathe in. Breathe out. Relax. Okay. Again, breathe in and out. Relax. একটু শোল্ডার আছে আপনি শোল্ডার পেন নাই মানে এটা পালু এইখিনি জায়গাতে টেন্ডনেছ আছে ঠিক আছে কালিলৈকে চাওঁ যদি পাৰচিষ্ট কৰে তেতিয়াহ'লে মই আল্ট্ৰাছনিক থেৰাপি হ'ব Relax. Lift up, relax. Okay. Relax. Okay. Tight like it's tight.
উঠি দিওঁ ফেচটো টাৰ্ণ কৰিব सबतके डाঙৰ ক্ৰেক আৰু আপাৰ থৰেচিক থৰেচিকটো আমি এডজাষ্ট কৰিলোঁ প্ৰায় কিন্তু আপাৰ থৰেচিক হোৱা নাই আপাৰ থৰেচিক বডি খুলিছে হয় খোলা খোলা লাগিছে মোক এতিয়া নৰ্মেলি মানে যিটো অলপ অলপ ডিছকমফৰ্ট লাগি আছিলে এনে নৰ্মেলি ৱাক কৰোঁতে এইটো ইম্প্ৰুভ পোৱা গৈছে হয় অলপমান আপুনি ষ্টাৰ্টিঙত কৈছিলে মোৰো ফিল হৈ আছিলে হয় তাক হৈ আছিলে আৰু মই ৱাক কৰোঁতে ইয়াতে লাগি গৈ আছিলে এতিয়া নাই বৰ্তমান পোৱা নাই আমাৰ লগত আজি চিকিৎসা কৰি আছে ডক্টৰ আনছাৰুল ইছলামে এখেত নৰ্মেল আমাৰ যেনে ডে টু ডে লাইফ তেখেতে যেনেকৈ নৰ্মেলি এতিয়া প্ৰেক্টিছ কৰি আছে আমাৰ মৰিগাঁও তো ডে টু ডে লাইফত আমাৰ ষ্ট্ৰেইন থাকে বডি ষ্ট্ৰেইন থাকে আৰু এখেতে জিমো কৰে তো সেইকাৰণে মাছল অলপ টাইটনেছো আছে আৰু ডে টু ডে লাইফ যেতিয়া আমাৰ পশ্চাৰ বেছি বেয়া হৈ যায় তেতিয়া আমাৰ অলপ মাল ফাংচন হয় বডিত আৰু ডিছফাংচনো আহি যায় তো এইখিনি অকণমান প্ৰব্লেম লৈ আহিছিলে আমি ফিক্স কৰিছোঁ আজি তো এইকেইটাৰ এক্সপিৰিয়েঞ্চটো শুনি লওক কেনেকুৱা আপোনাৰ এতিয়া আমি ফাৰ্ষ্ট এডজাষ্টমেণ্ট কৰিছোঁ ডক্টৰ আনছাৰুল হয় নমস্কাৰ সকলোকে একচুৱেলি মই বহুত দিনৰ পৰা মানে খোজকাঢ়োঁতে বা ডে টু ডে লাইফত নৰ্মেল এক্টিভিটিজ কৰোঁতে অলপ ডিছকমফৰ্ট পাই আছিলোঁ মানে আৰু মই নিজকে যেতিয়া আইনাত পৰীক্ষা কৰিছিলোঁ এনেকুৱা লাগিছিলে মোৰ পষ্টাৰটো চাগে অলপ বেয়া হৈ আছে নহ'লে কিবা চাগে মষ্ট প্ৰবলি মোৰ এডজাষ্টমেণ্টৰ দৰকাৰ কিন্তু মই মানে আহিম কৈ পেলাই বহুত এনেকৈ লেট হৈ গ'ল হয়তো মোৰ নিচিনা এনেকুৱা বহুত মানুহ আছে যিসকলে ভাবি আছে মানে এনেকুৱা ডিছকমফৰ্ট পাই আছে কিন্তু তেওঁলোকে ইমান অবজাৰ্ভ কৰা নাই মানে কনচিয়াছ নহয় মষ্ট প্ৰবলি চ' সেইটো কাৰণে মই আজি আহিলোঁ অহাৰ পিছত যিখিনি ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰিলে বা এতিয়ালৈকে যিখিনি হ'ল এইখিনি টাইমতে বহুতখিনি মই মানে ইম্প্ৰুভমেণ্ট পাইছোঁ মানে তো মই ডে টু ডে লাইফত মানে অলপ ডিছকমফৰ্ট এটা পাই আছিলোঁ মোৰ তাত এনেকুৱা ফিল হৈ আছিলে যে মোৰ পষ্টাৰটো অলপ বেয়া হৈ আছে নেক পষ্টাৰটো বা ল' বেকৰ পষ্টাৰটো বা পেলভিছৰ পষ্টাৰটো এইকেইটা অলপ দিগদাৰী পাই আছিলোঁ সেইটো কাৰণে ডে টু ডে লাইফত আমাৰ যিকেইটা সৰু সৰু মানে মুভমেণ্ট কৰা হয় বা মবিলিটি কৰা হয় সেইবিলাকত অলপমান দিগদাৰী পাই আছিলোঁ কিন্তু পেইন তেনেকুৱা এজ ছাচ নাছিলে ডক্টৰ M M শৰ্মাই যিকেইটা বস্তু মোৰ এছেছ কৰিলে মোৰ প্ৰথমতে ৱাক কৰিব দিলে বা পষ্টাৰটো প্ৰথমতে ইনিচিয়েলি চালে তাৰ পৰা কিছুমান ডিফেক্ট তেখেতে গম পালে তো সেইটো মতে আমি ট্ৰিটমেণ্টত আগবাঢ়িলোঁ হয় তাৰপিছত তেওঁ সেই বস্তুবিলাক ওৱান বাই ওৱান এডজাষ্ট কৰিলে তাৰপিছত সেইখিনি কাৰেক্ট হ'ল ময়ো ফিজিকেলি বহুতখিনি ৰিলিফ পালোঁ আফটাৰ ফাৰ্ষ্ট ডে বহুতখিনি মানে ৰিলেক্স হৈ গৈছিলোঁ মই মানে তাৰপিছত আৰু বাকী 2 দিন ফ'ল' আপ তেনেকৈ ল'লোঁ ছাৰ তাৰপিছত আফটাৰ থাৰ্ড ডে মই এতিয়া মানে ক'ব পাৰোঁ যে মই এতিয়া পূৰা ঠিক আছোঁ মানে বেলেঞ্চ হৈ গ'ল ইভেন মাছল টেনশ্যনটো বহুত নাইকিয়া হৈছে মোৰ গেইটটো ঠিক হৈছে মানে ৱাক কৰাৰ যিটো আমাৰ দেখিলে গম পায় মানে অলপমান
ডিফেক্ট কিছুমান মানুহৰ এটা চাইডে অলপমান বেণ্ড থাকে ৱাক কৰোঁতে অলপ ডিফেক্টিভ দেখা যায় মানে শ্লাইড মানে বেছি নহয়